ভৰ বাৰিষা আহে যেতিয়া মথাউৰি ভাঙি উফন্দি উঠে জলকুঁৱৰী উপঙি উঠে প্ৰকৃতিৰ বুকুলো সপোনৰ ৰুলে ৰুলে বুকু হুতা কৰি উঠি ভাহি যায় কলিজাৰ আমঠু হিয়াৰ আপত্তি একাঠু পানীৰ মাজত আহে সকলো টকি টকি ফেকুৰি ফেকুৰি হিয়া উজাৰি কয় বোপাইহঁত বোপাইহঁত নেকানিবি সোণ এয়াই আমাৰ জীৱন এয়াই আমাৰ পৰিচয় এদিন হেৰুৱালো আই এদিন হেৰুৱালো পিতাই চকুৰ সন্মুখত তহঁতৰ মৃত্যু আৰু কোন সময়ত নিজে খঙাল জল কৰি বুকুত উটি কাউৰী সপোনৰ দানা হৈ গৈ তাৰ নিশ্চয়তা নাই বোপাইহঁত সৎকাৰ কৰিবলৈ বিচাৰি নেপায় নশ্বৰ দেহ ঘাট মাউৰা হ'ব উত্তৰ প্ৰজন্ম কাৰ পাপৰ পৰিণতিত ভোগ কৰিব লগা হৈছে জীয়া যান্ত্ৰণাৰ জীৱন আমাৰ পেটৰ ভাত কাহানি পাই দিলে জমটোত ৰবি মাথাউৰি বনোৱা দালাল ঠিকাদাৰ কেইটাই তহঁতৰ টকাৰ প্ৰতি থকা লোভৰ বাবেইতো শ শ মানুহৰ প্ৰাণ গ'ল কত সহস্ৰজনৰ বুকু সুধা হ'ল মাথাউৰি বনোৱা দালাল ৰূপী তেজ পিয়া ঠিকাদাৰ কেইটাই ক'ত অধিকাৰ পালে বুকুৰ মাজৰ সপোনটোক কাঢ়ি নি পুৰি ছাই কৰিবলৈ সহস্ৰ পৰিয়ালৰ আৰু কিমান তেজুৰিবি আমাৰ পাৰ যদি তহঁতৰ ভুলৰ সংশোধন কৰ জীয়াই থাকিবলৈ দে আমাক সপোন ৰচিবলৈ দে আমাক তহঁতৰ দৰে